যেতিয়া লাচিত দ্বীপক উৎসবিত হৈ আছিল তেতিয়া এনেকৈ প্ৰচেচন উলিয়াইছিল। প্ৰচেচন মানে এইটো সাংস্কৃতিক শোভাযাত্ৰা, বহুত মানুহ হৈছিল। আজিৰ যাত্ৰাটো আৰম্ভ কৰিছোঁ ভট্টদেৱ বিশ্ববিদ্যালয়লৈ। তাত চলি আছে এখন যুদ্ধ, যুদ্ধ মানে তেনেকুৱা যুদ্ধ নহয়, ইউনিয়ন বডিৰ জেনেৰেল ছেক্ৰেটাৰী, খেলৰ ছেক্ৰেটাৰী, তেনেকুৱা যে ইলেকশ্যন হয় তেনেকুৱা ইলেকশ্যন চলি আছে। এতিয়া তালৈ যাম আৰু কলেজখনৰ ভিতৰলৈও মানে প্ৰৱেশ কৰিবলৈ চেষ্টা কৰিম। কি হয় বা নাজানো, এতিয়া ব'লকচোন। অলপ খৰধৰকৈ চাইকেলখন চলাই যাওঁ, তেতিয়াহে সোনকালে গৈ পাম। আহি পালোঁ দিয়ক কলেজখনলৈ। আগতে বজালী কলেজ আছিল, এতিয়া ভট্টদেৱ বিশ্ববিদ্যালয়লৈ উন্নীত হৈছে। ইয়াতে চলি আছে কলেজৰ ইলেকশ্যন, আগপিনেৰে সোমাব নোৱাৰিম কিজানি, বহুত বেছি ভিৰ আছে। কলেজৰ ভিতৰলৈ যাম বুলি ভাবিছিলোঁ কিন্তু আগফালেৰে বহুত বেছি ভিৰ আছে, সেয়েহে এই কলেজৰ ফিল্ডৰ কাষেৰে এইটো ৰাস্তাৰে আহি আছোঁ। এইটো ৰাস্তাৰে অলপ গৈ কলেজখন চাম আহক। এইপিনেৰে কলেজৰ ভিতৰলৈ সোমাব পাৰিলোঁ হয় কিন্তু কলেজৰ ইউনিফৰ্ম পিন্ধা ল'ৰা ছোৱালীৰ বাহিৰে বেলেগ মানুহ নাই, সেয়েহে নগ'লোঁ। ভাল নালাগে সেইপিনে যাব, মানে চব কলেজৰ ইউনিফৰ্মতে আছে সকলোবিলাকে। এইখন ফিল্ডতেই কিছুদিন আগতে ফুটবল খেল অনুষ্ঠিত হৈছিল শুদ্ধ অসম ভিত্তিত। A few moments later. পথাৰখনৰ কালাৰটো একেবাৰে সোণোৱালী হৈ গৈছে, ধান পকিছে, ধান কাটিবৰ টাইম হৈছে, লাহে লাহে ভোগালী বিহু আহি আছে। হাই ফ্ৰেণ্ডছ, বজাৰ চলি আছে যে বজাৰ পাঠশালাত। এইপিনে বলক কি কি আছে চাওঁ, কেনেকুৱা দামত পায় বস্তু। বজাৰখন ভৰ্তি হৈ গৈছে চাওক, ফুলকবি, বান্ধাকবি, বেঙেনা, শাক, শাক অলপ লওঁ ৰ'ব। জৰা 20, ধুনীয়া কেনেকৈ দিছে, 10 টকা দিয়ক। বজাৰখনৰ এৰিয়াটো বহুত ডাঙৰ এৰিয়া, এতিয়া সেইফালেও যাম। ঠাণ্ডাৰ দিন আহি গ'ল, সেয়েহে বজাৰত কমলা টেঙা ওলাইছে বহুত, 20 টকাত 3 টাকা দি আছে বৰ্তমান। বজাৰখন ৰাতিপুৱাৰ পৰা ৰাতিলৈকে চলি থাকে, মানুহ অলপ দেৰি হ'লে অলপ আৰু বেছি হ'ব। আমি অলপ সোনকালে আহিছোঁ আজি। Oh, baby.
এইফালে আছে মাছৰ বজাৰ বিভিন্ন ধৰণৰ মাছ আছে A few moments later. Hey, hello, Anilu. Alu 20. So, full kobi 30. Bandho kobi 30. Motor pot 20. Hello,